এইটো এইটোৰ নিচিনা আনন্দৰ বিষয় নাই, কাৰণ কি এগৰাকী প্ৰকৃতিক আমি চেন ব্ৰহ্মপুত্ৰৰ মাজত তেখেতক এনেকুৱা কৰিবলৈ পাই আমি নিজে সুখী, বহুত সুখী। এনেকৈ আগতো কৰিছোঁ বাৰু, মানে অভিজ্ঞতা আছে, অভিজ্ঞতা আছে হয় নিশ্চয়। আমাৰ প্ৰতিজন EMTৰ বা পাইলটৰ দেখি দেখি হৈছে, কিন্তু EMTবিলাকৰ এইটো বহুত অভিজ্ঞতা আছে প্ৰতিজনৰে। পেচেণ্টজনটো আমি ফাৰ্ষ্ট টাইম লগ মানে ডিপাৰ্টমেণ্টৰ মানুহ কল কৰিছিল, হা কল কৰাৰ পিছত চিঞৰ বাখৰ লাগিছে, একচুৱেলি পুৰা পেইণ্ট আহিছে, মানে ফুল পেইণ্ট আহিছে। তেনেকুৱাতে আমি ইয়াতে আছিলোঁ, আহিলোঁ, অহাৰ পিছত সুধিলে কি হ'ল বোলে ইয়াত ডেলিভাৰী এটা হওঁ অৱস্থাত হেৰি হ'ল মোক, তেতিয়াহ'লে কাম এটা কৰক, আমি বৰ্ডখন তালৈ লৈ গ'লোঁ, তাত উঠাই লৈ তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ মানুহ আমাক বহুত হেল্প কৰিছে, বাহিৰা মানুহে হেল্প কৰিছে পেচেণ্ট উঠোৱাৰ সময়ত। ইয়াৰ পৰা যোৱাৰ পিছত জাষ্ট অলপ দূৰ যোৱাৰ পিছতে ডেলিভাৰী মেডিকেলৰ পৰা যিধৰণে ৰেফাৰ কৰিবলৈ তেনেধৰণে ৰেফাৰ কৰা হোৱা নাছিল, তেওঁলোকক মই সুধিছিলোঁ ছিষ্টেমটো আপোনালোকে ছিষ্টেমতো অহা নাই, তেতিয়া কৈছে যে আমাকতো একোৱে নকলে, তাত গ'লোঁ ডক্টৰে নাৰ্ছে চালে বোলে ৰাস্তা খোল খাই আছে, আপোনাৰ বেছি টাইম নাই, তেনেকৈ কৈছিলে। আপোনালোক কিয় গুচি আহিব লাগে বোলে, তাত বোলে ডক্টৰ নাই, ডক্টৰে তেনেকৈ ৰিস্ক লোৱা নাই, সেইটো কাৰণে আমি এনেকৈ গুচি আহিবলগীয়া হ'ল। তেওঁলোকে হস্পিটেলত নজনাকৈ গুচি আহিছে, সেইটো ইমানটো নাজানো, তেওঁলোকে যাব দিছে বোলে, তোমালোকে যোৱা যোৱাত গুচি যোৱা বুলি কৈছে, ৰেফাৰ কৰি দিয়া নাই, ৰেফাৰটো তেওঁ পোৱা নাই, কিন্তু ৰেফাৰটো কৰিলে একচুৱেলি আমাক 108 দিব ন, কাৰণ ৰেফাৰ কৰা মানে 108 কল কৰিব, তাৰপৰা ছিষ্টাৰবিলাকে কল কৰে, কিন্তু ছিষ্টেমটো তেনেকৈ অহা নাই, ছিষ্টেমত অহা নাই, ছিষ্টেমত অহা নাই, আমাৰ যোনটো ছিষ্টেমত আমি কেছ কৰোঁ সেই ছিষ্টেমত অহা নাই। এইটো এইটোৰ নিচিনা আনন্দৰ বিষয় নাই, কাৰণ কি এগৰাকী প্ৰকৃতিক আমি চেন ব্ৰহ্মপুত্ৰৰ মাজত তেখেতক এনেকুৱা কৰিবলৈ পাই আমি নিজে সুখী, বহুত সুখী। এনেকৈ আগতো কৰিছোঁ বাৰু, মানে অভিজ্ঞতা আছে, অভিজ্ঞতা আছে হয় নিশ্চয়। আমাৰ প্ৰতিজন EMTৰ বা পাইলটৰ দেখি দেখি হৈছে, কিন্তু EMTবিলাকৰ এইটো বহুত অভিজ্ঞতা আছে প্ৰতিজনৰে। পেচেণ্টজনটো আমি ফাৰ্ষ্ট টাইম লগ মানে ডিপাৰ্টমেণ্টৰ মানুহ কল কৰিছিল, হা কল কৰাৰ পিছত চিঞৰ বাখৰ লাগিছে, একচুৱেলি পুৰা পেইণ্ট আহিছে, মানে ফুল পেইণ্ট আহিছে। তেনেকুৱাতে আমি ইয়াতে আছিলোঁ, আহিলোঁ, অহাৰ পিছত সুধিলে কি হ'ল বোলে ইয়াত ডেলিভাৰী এটা হওঁ অৱস্থাত হেৰি হ'ল মোক, তেতিয়াহ'লে কাম এটা কৰক, আমি বৰ্ডখন তালৈ লৈ গ'লোঁ, তাত উঠাই লৈ তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ মানুহ আমাক বহুত হেল্প কৰিছে, বাহিৰা মানুহে হেল্প কৰিছে পেচেণ্ট উঠোৱাৰ সময়ত। ইয়াৰ পৰা যোৱাৰ পিছত জাষ্ট অলপ দূৰ যোৱাৰ পিছতে ডেলিভাৰী মেডিকেলৰ পৰা যিধৰণে ৰেফাৰ কৰিবলৈ তেনেধৰণে ৰেফাৰ কৰা হোৱা নাছিল, তেওঁলোকক মই সুধিছিলোঁ ছিষ্টেমটো আপোনালোকে ছিষ্টেমতো অহা নাই, তেতিয়া কৈছে যে আমাকতো একোৱে নকলে, তাত গ'লোঁ ডক্টৰে নাৰ্ছে চালে বোলে ৰাস্তা খোল খাই আছে, আপোনাৰ বেছি টাইম নাই, তেনেকৈ কৈছিলে। আপোনালোক কিয় গুচি আহিব লাগে বোলে, তাত বোলে ডক্টৰ নাই, ডক্টৰে তেনেকৈ ৰিস্ক লোৱা নাই, সেইটো কাৰণে আমি এনেকৈ গুচি আহিবলগীয়া হ'ল। তেওঁলোকে হস্পিটেলত নজনাকৈ গুচি আহিছে, সেইটো ইমানটো নাজানো, তেওঁলোকে যাব দিছে বোলে, তোমালোকে যোৱা যোৱাত গুচি যোৱা বুলি কৈছে, ৰেফাৰ কৰি দিয়া নাই, ৰেফাৰটো তেওঁ পোৱা নাই, কিন্তু ৰেফাৰটো কৰিলে একচুৱেলি আমাক 108 দিব ন, কাৰণ ৰেফাৰ কৰা মানে 108 কল কৰিব, তাৰপৰা ছিষ্টাৰবিলাকে কল কৰে, কিন্তু ছিষ্টেমটো তেনেকৈ অহা নাই, ছিষ্টেমত অহা নাই, ছিষ্টেমত অহা নাই, আমাৰ যোনটো ছিষ্টেমত আমি কেছ কৰোঁ সেই ছিষ্টেমত অহা নাই।